Coding. I think coding hokole kuri bhal pai, right? Jar interest ase actually programming mode, right? So mane coding আজিকালি backbone হৈ গিছে কোম্পানীৰ বাবে, মানে most of the company actually coding to বিচাৰে, right? If you want to work as software developer engineer, right? So যিকোনো product based company and কিছুমান product based company ভাল দি আছে knowledge থাকাটো বিচাৰে. So just in case যদি আপোনালোকৰ ল্যাপটপ নাই কিন্তু প্ৰগ্ৰামিং কৰি বহুত ভাল পাও, কোডিং কৰি বহুত ভাল পোৱা, কিন্তু আপোনালোকে পিছ পৰি থাকিব দৰকাৰ নাই. আজিকালি বহুত এডভান্স একচুয়ালি অনলাইন কম্পাইলাৰ টুল আহি গৈছে. সো আপোনালোকে ইজিলি ইভেন উইথ ইয়োৰ স্মাৰ্টফোন আপোনালোকে কোডিং ব্লক প্ৰেক্টিস কৰিব পাৰিবা. ওকে, সো মানে যদি আপোনালোকে কোডিং কৰি বহুত ভাল পোৱা কিন্তু জাস্ট ইউ আর নট হ্যাভিং ল্যাপটপ, সো ইউ ডোন্ট নিড টু ওয়ারি, ইউ হ্যাভ স্মার্টফোন, রাইট? সো মানে আপোনালোকে স্মার্টফোনৰ প্ৰেক্টিস কৰিব পাৰিবা. ভাল ভাল কিছুমান IDE কম্পাইলাৰ আছে, মানে ইন্টিগ্ৰেটেড ডেভেলপমেন্ট এনভাইৰনমেন্ট বুলি কোৱা হয়. সো মই আপোনালোকক দুটা ৰিকমেন্ড কৰিম. মই যেহেতু নিজে পাৰ্সোনালি এই দুয়োটা অনলাইন কম্পাইলাৰ ব্যৱহাৰ কৰো. সো ইউ গাইজ অলসো ক্যান ডেফিনেটলি ইউজ ফৰ ইয়োৰ পাৰ্সোনাল পাৰপাস, ৰাইট? সো ফাৰ্স্ট ওয়ান ইজ অনলাইন কম্পাইলাৰ. আই থিংক আপোনালোকে ম্যাক্সিমামে জানে যোনে যোনে একচুয়ালি কোডিং কৰি আছে স্মাৰ্টফোনত. সো ইউ ক্যান ডেফিনেটলি ইউজ দিস ওয়ান. এন্ড সেকেন্ড টু হল geeks4geeks.org IDE বুলি আছে, আপোনালোকে চেক আউট কৰি ল'ব. ওকে, মানে geeks4geeks IDE মাৰি দিলে আহি যাব. ওকে, সো ইও বহুতে ভাল হয়. আপোনালোকে C++, জাভা, পাইথন এন্ড সি এইবিলাক সব মানে ভাষাতে আপোনালোকে কোডিং কৰিব পাৰিবা. সো আপোনালোকৰ নলেজ ব্লক শাৰ্প কৰি লইবা পাৰিবা যদি আপোনালোকে ডেইলি প্ৰেক্টিস কৰে এই অনলাইন কম্পাইলাৰ ব্লকটো. ওকে, সো ইয়াৰ আছিল আজি ভিডিওটো. If you like this short and simple video, then share কৰি দিবা আপোনালোকৰ ফ্ৰেণ্ডছ ব্লকো. See you guys in the next one.